জয় হিন্দ, নমস্কার সকলকে। চাকৰি জনলৈ সীমান্ত টিউশ্যন ভগলৈ। তো আজি কেইটামান আপোনালোকক কথা ক'ম চাকৰিৰ বিষয়ে, যে চাকৰিটো কেনেকৈ ল'ব পাৰিব আপোনালোকে, বা কি কি ভুল আছে। তো সেইকেইটা ভুল আপোনালোকক আজি দেখুৱাই দিম, আৰু তাৰপিছত মানে কেনেকৈ চাকৰিটোলৈকে প্ৰিপেয়াৰ কৰিব, তো সকলোবিলাক কৈ যাম। আৰু লগতে মই কেনেকৈ কৰিছিলোঁ, বা মই মানে যেতিয়া ফেইল হৈছিলোঁ, তো ফেইলৰ পিছত কেনেকৈ চাকৰি পালোঁ, তো সকলোবিলাক আজি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম। গতিকে ভিডিঅ'টো সকলোকে চাই থাকিব, তেন্তে বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমতে আপোনালোকে জানিব লাগিব, মানে যেতিয়া ফেইল এজন হ'ব, তো মোৰ কথা কৈ দিওঁ, মই 2018 SSC GD দিছিলোঁ, আৰু তাত মই মেডিকেলো মানে কোৱালিফাই কৰিছিলোঁ, আৰু তেতিয়া মোৰ মাৰ্ক আছিল 43 আছিল মাৰ্ক, আৰু তেতিয়া যিটো ল' কাট অফ গৈছে, তো তাৰে ল' কাট অফটো গৈছে 45। তো মই ভাবিছিলোঁ তেতিয়া, যিহেতু ইমান জনা বুজা নাছিলোঁতো, তো মানে বহুতে কৈ আছিল যে মেডিকেল যদি পাছ কৰে SSC GD বা যিহেতু নহওক কিয় মেডিকেল যদি পাছ কৰে, তো সেইফালে চাকৰি পায়। তো সেনেকৈ ভাবিছিলোঁ মই। তো পিছত আৰু যেতিয়া এটা গম পালোঁ ফাইনেল মেৰিটো থাকে কিবা, তো ফাইনেল মেৰিটত যেতিয়া নামটো আহিল, তো তেতিয়া বহুত বেছি বেয়া লাগিছিল। তো তাৰপিছত মানে প্ৰায় দুমাহমান হ'ল, মানে মই মানে একদম ডিপ্ৰেশ্যন পৰি যোৱাৰ নিচিনা হৈছিলোঁ, মানে কি কৰিম, নেক্সট ষ্টেপ কি হ'ব মোৰ, তো একোমান ভাবি পোৱা নাছিলোঁ, বা নেক্সট আৰু কি কৰিম জীৱনত মোৰ বহুত চিন্তা হৈছিল। তো তাৰপিছত মই আৰু ভাবিলোঁ, মানে এনেকৈ মলটো চাই থাকোঁতে এদিন আৰু মানে এটা এপ পালোঁ, ৰোজগাৰ অংকিত বুলি এটা SSC GD আছিল। তো তেওঁ মানে ভালদৰে পঢ়ায় আৰু, তো মই তেওঁৰ চেনেলটো চালোঁ, তো তেতিয়াই গম পালোঁ যে মানে মই যেনেকৈ পঢ়িছিলোঁ 2018 SSC GD কাৰণে, তো সেইবিলাক মোৰ একোৱেই নাছিল। তো তাৰপিছত মই ভাবিছিলোঁ যে এনেকৈ নহয়, তো মই অলপ বেলেগ মানে পঢ়িব লাগিব, তো বেলেগকৈ আৰু মানে তৈয়াৰী কৰিব লাগিব। তেতিয়া 2021 যেতিয়া আৰু SSC GD আহিছিল, তো তাৰ কাৰণে মই প্ৰায় 7-8 মাহমান মানে ঘৰতে মানে একদম ভালদৰে ৰিটাৰ্ণৰ কাৰণে চব একেবাৰে প্ৰিপেয়াৰ কৰিছিলোঁ। তো ৰিজনিং হওক, মেথছ হওক, হিন্দী হওক, বা GK হওক, তো সকলোবিলাক মই ভালদৰে পঢ়ি চাইছিলোঁ, আৰু তাত প্ৰায় 7-8 মাহমানে মানে মই একদম প্ৰিপেয়াৰ কৰিছিলোঁ। আৰু তাৰপিছত যেতিয়া মানে ফিজিকেলৰ কাৰণে নামটো আহিল, তো কাট অফ বহুত ল' গৈছে, তো তেতিয়া ভাবিছিলোঁ যে কাট অফটো যদি ইমান ল' গৈছে, তো মানে এইবাৰ চাকৰিটো ফিক্স। আৰু তেতিয়া মানে মোৰ ফিজিকেলৰ কাট অফৰ পৰা মোৰ মাৰ্ক আছিল মানে 21 মাৰ্ক বেছি আছিল। তো জানো এনেও যে 21 মাৰ্ক কেনেও মানে প্লাছ নহয় ফাইনেল মেৰিটলৈকে। তো তাৰপিছত মই ভাবিলোঁ যে এইবাৰ ভালদৰে মানে ৰানিংটো কৰিব লাগে। তো মই সকলোবিলাক ষ্টেপ মানে একোটা ষ্টেপ মানে ষ্টেপ 3টা থাকে, ৰিটাৰ্ণ, ৰানিং আৰু মেডিকেল। তো সকলোবিলাক ষ্টেপ মই ভাগ কৰি দিছিলোঁ। প্ৰথমতে ৰিটাৰ্ণত গুৰুত্ব দিলে মই অকল ৰিটাৰ্ণটোৱে মানে চাইছিলোঁ, এখন ন' ৰানিং আছিল, তো সেইকেইদিন মই একো ৰানিঙে কৰা নাছিলোঁ। আৰু তাৰপিছত মই ফিজিকেলক মানে মানে তৈয়াৰী কৰিলোঁ, যিহেতু ইমানখিনি মাৰ্ক আছে, তো যিহেতু এইবাৰ চাকৰি পামেই, তো ফিজিকেলৰ অকণমান গুৰুত্ব দিওঁ। তো ফিজিকেলৰ মোৰ আছিল তেজপুৰত, লখৰাত। তো তেজপুৰতো মই ভালদৰে ফিজিকেল দি আহিলোঁ, আৰু তাতো মানে মোৰ ফিজিকেল ভাল হ'ল। আৰু তাৰপিছত আহিল মোৰ এই আসাম পুলিচ বা কামাণ্ডখিনি আহিল। তো তো তেতিয়া মানে ইমান ভবা নাছিলোঁ যে মই আসাম পুলিচত চাকৰি পাম বুলি, বা কামাণ্ডত চাকৰি পাম বুলি, যিহেতু মোৰ ৰানিং ইমানো মানে বৰ ভাল নাছিল ইমান। তো যেনে তেনে আৰু পাছ কৰোঁ, তো কিন্তু কামাণ্ডত পাছ কৰিলোঁ। তো কামাণ্ডত মোৰ কি হ'ল, এতিয়া মই মানে ফিজিকেল দিব গৈছিলোঁ, তাতে মানে মোৰ চিৰাঙত আছিল, তো চিৰাং ডিষ্ট্ৰিক্টত আছিল। তো তেতিয়া মানে মোৰ ঘৰত কৈয়ে গৈছিলোঁ যে মই কামাণ্ডত ফেইল কৰিম, যিহেতু মোৰ কামাণ্ডৰ একদম মানে ইচ্ছা নাছিল, যিহেতু মই SSC-ৰ কাৰণে বহুত প্ৰেক্টিচ কৰিছিলোঁ, মানে বহুত প্ৰিপেয়াৰ কৰিছিলোঁ। যিহেতু 2018 মানে মোৰ SSC GD বেয়া হ'ল, তো এইটো মানে এটা জেদ হিচাপে মানে মোৰ মাথাত সোমাই গ'ল যে এইবাৰ চাকৰিটো ল'বই লাগিব, যেনেকৈ নহওক এইবাৰ যেনেকৈ নহওক চাকৰিটো ল'মে SSC GD। তো সেনেকৈ ভাবিছিলোঁ। তো এইবিলাক আসাম পুলিচ হওক বা কামাণ্ডত মই ইমান গুৰুত্ব দিয়া নাছিলোঁ, আহিছে আৰু মানে পঠাইছিলোঁ, অনলাইন কৰিছোঁ, তো সেইবিলাক মানে পাছ কৰিছোঁ ৰানিং। তো সেনেকুৱা হৈছে, আৰু যিহেতু কামাণ্ডত ৰানিং অকণমান হাৰ্ডো হয়, তো তাৰে কাৰণে ভাবিছিলোঁ নিজকে যে পাছ নকৰোঁ আৰু কামাণ্ডত। তো সেনেকৈ গৈছিলোঁ যে পাছ কৰিলে ফেইল কৰিলে যি হ'ব হ'ব, যাই দি আহোঁ, যিহেতু SSC GD চাকৰি পামেই এইবাৰ। তো তাতো মানে মই যেনে তেনে পাছ কৰিলোঁ কামাণ্ডত ৰানিংটো, আৰু লং জাম্প, চিন আপ, আৰু লগতে মানে 100 মিটাৰটো ভাল হ'ল। তো ভাল হৈ মানে মোৰ 65 মানে প্লাছ মাৰ্ক পালোঁ, আৰু লগতে মোৰ তাতে আছিল EWS খন। তো EWS খনে বহুত মানে সহায় কৰিছে,
আৰু যেতিয়া ফাইনেল মেৰিট আহিল কামাণ্ড, তো তেতিয়াও নামটো আহি গ'ল। আৰু তেতিয়া মানে মোৰ টোটেল মাৰ্ক প্লাছ হ'ল 75, আৰু মই ইৱাৰত মানে ছিলেকশ্যন পাইছিলোঁ। আৰু সেনেকৈয়ে মানে কামাণ্ডত গুচি গ'লোঁ। আৰু এবিটো নাম আহিছিল, আসাম পুলিচ এবিত নাম আহিছিল, কিন্তু মই মানে মোৰ যাওঁ ৰাস্তাটো ক'ত আছিল, মোৰ যাওঁ ৰাস্তাটো আছিল SSC GD, কিন্তু SSC GD মই নাপাই এইফালে কামাণ্ডত আহিলোঁ। কিন্তু এতিয়া মানে কি, আপোনালোকক মই এটা কথা জনাই দিওঁ, যেতিয়া আপোনালোকে মানে এটা কিবা চাকৰিৰ কাৰণে লাগি থাকিব, তো সেইটোত মানে কোন ভুল আছে আপোনালোকক চাব লাগিব। যিহেতু মোৰ মানে 2018 যেতিয়া SSC GD দিছিলোঁ, তাতে মানে মোৰ ভুল আছিল ৰিটাৰ্ণটো। তো ৰিটাৰ্ণটো মই কেনেদৰে ঠিক কৰিম, আৰু বেছি কেনেদৰে ভাল কৰিম, কেনেদৰে অলপ নম্বৰ প্লাছ কৰিম, আৰু তো সেনেকৈ মানে ভাবিছিলোঁ যেতিয়া 2021 কাৰণে প্ৰিপেয়াৰ কৰি আছিলোঁ। আৰু তাৰে আগতে এটা কথা কৈ দিওঁ যে মই ইণ্টাৰভিউ কেইটা দিছিলোঁ, মই ইণ্টাৰভিউ দিছিলোঁ সাতটা ইণ্টাৰভিউ দিছিলোঁ। আৰু প্ৰথমতে দিছিলোঁ আৰ্মি মানে ফাৰ্ষ্ট দিছিলোঁ, তো সেইবাৰ বেয়া হ'ল। তাৰপিছত দিছিলোঁ SSC GD 2018, সেইটো বেয়া হ'ল। আসাম পুলিচ AB দিছিলোঁ, AB যেতিয়া আহিছিল, তো সেইটো বেয়া হ'ল। আৰু নেক্সট বাকী আৰু এটা দিছিলোঁ, মই পাহৰি গৈছোঁ এইটো কি দিলোঁ। আৰু নেক্সট SSC GD দিলোঁ, সেইটোতো নাম আহিছে। আৰু নেক্সট আসাম পুলিচ দিলোঁ, ABUB নাম আহিছে। নেক্সট কামাণ্ড দিলোঁ, তো কামাণ্ডৰ নাম আহিছে। তো মানে আপোনালোকৰ যোনটো ভুল, যিটো ভুল আছে আপোনালোকৰ, তো সেইটো জানিব লাগিব, তেতিয়াহে মানে চাকৰিটো ল'ব পাৰিব। আৰু এটা কথা কৈ দিওঁ, আমাৰ যেতিয়া মানে ফৌজত, এতিয়া যিহেতু মই ফৌজত মানে ট্ৰেইনিং কৰি আছোঁ, তো ফৌজত মানে অকণমান যদি আপোনাৰ মানে টাইমিং মিলা নাই, তো টাইমিং নিমিলিলে মানে ছাৰসকলে কয় আহিছে আৰু অকণমান জোৰ দিয়া, তো সেনেকৈ মানে কয়। তো আপোনালোককো মই কৈ দিওঁ, যেতিয়া আপোনালোকক যেতিয়া ফেইল কৰিব, তো ফেইল কৰি কিমান নম্বৰত, খুব বেছি 1 নম্বৰ বা পইণ্টত ফেইল কৰে, তো তেতিয়া মানে ভাবি ল'ব যে মানে আমি ছাকচেছ পাম, আৰু অকণমান আছে, এটা ষ্টেপ পাৰ হ'ব আছে, তো সেই ষ্টেপটো পাৰ হ'লে আমি চাকৰি পাম। তো কিছুমানে মানে কি কৰে, মানে এবাৰ ফেইল হ'ল, এই হ'ব দে আৰু, মানে এইবাৰ আৰু মানে ফেইল কৰিম চাগে, সেনেকৈ ভাবি লয়। কিন্তু যিসকলে চাকৰি ল'ম বুলি ভাবে, তো তেওঁলোকৰ মানে নিজকে মানে মটিভেট কৰি ৰাখে যে এইবাৰ ল'মেই আৰু, যেনেকৈ নহওক, যিহেতু এটা ষ্টেপ মানে আৰু এটা ষ্টেপ আছে বাকী, তো এইটো ষ্টেপ আৰু বেছি অলপ জোৰ লগাই দিওঁ, যিহেতু বাকীখিনি ষ্টেপটো আপোনালোকে জানেইয়ে, কিন্তু লাষ্ট ষ্টেপটো পাৰ কৰিবলৈ মানে অলপ জোৰ লাগিব, তো সেইটো জোৰ আপোনালোকে দিব লাগিব। যদি ইমানখিনি ফেইল হৈ আছে, তো ফেইল হৈ মানে এটা কথা গম পাব যে ফেইল হৈছোঁ যিহেতু, আৰু অলপখিনি জোৰ দিব লাগিব, তো সেইখিনি জোৰ দিলে চাকৰিটো পাম এইবাৰ, তো সেনেকৈ ভাবিব লাগিব। আৰু লগতে কোনটো বস্তুত ভুল আছে আপোনালোকৰ, ৰানিং যদি ভুল আছে ৰানিঙত গুৰুত্ব দিব লাগিব, যদি ৰিটাৰ্ণত ভুল আছে তো ৰিটাৰ্ণত বেছি গুৰুত্ব দিব লাগিব, আৰু যদি ফিজিকেলি কিবা আছে তো সেইখিনি নিজকে মানে শুধৰাবলৈ চেষ্টা কৰিব, তেতিয়া মানে চাকৰিটো ল'ব পাৰিব। আৰু দেখিছে আপোনালোকে যে কিমানখিনি কম্পিটিশ্যন বাঢ়ি গৈছে আজিকালি, বহুত কম্পিটিশ্যন হৈছে, সকলো ল'ৰা ছোৱালী কেৱল চাকৰি পিছে পিছে এতিয়া দৌৰি আছে, যিহেতু সকলোৱে গম পাইছে যে চৰকাৰী চাকৰি লাগে এজন মানুহক, কাৰণ কৰোণাতে মানে দেখিছে মানে চবেই মানে ঘৰত বহি আছে, কিন্তু মানে চৰকাৰী চাকৰিবিলাকে মানে পইচা কমাই আছে, বাকী কোনোৱে মানে পইচা কমোৱা নাই। তো চৰকাৰী চাকৰি এটা আমাৰ জীৱনত বহুত ইম্পৰ্টেণ্ট হয়, যিসকলে মিডিল ক্লাছ মানুহ, তো তেওঁলোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। তো আপোনালোকে এইটো ভাবি নল'ব যে মানে চাকৰিটো নাপাম, আৰু মানে লাষ্ট ষ্টেপটো যদি বাকী থাকে, তো সেইটো ষ্টেপতে মানে যাব লাগিব, যেনেকৈ নহওক যিমান জোৰ আছে দিব লাগিব। আৰু এটা কথা, নিজকে মটিভেট কৰি ৰাখিব লাগিব, মানে চাকৰিটো নহ'ল বুলি মানে লগৰ ল'ৰাসকলে বা ঘৰৰ আশে পাশে সকলোৱে ক'বই যে মানে ইমান মানে ইণ্টাৰভিউ দি থাকে, চাকৰি এটাতো নহয়, মোকো কৈছিল মানে, তো সেইটো ইমান মানে গুৰুত্ব দিয়া নাছিলোঁ, মানে মোৰ যেতিয়া SSC GD নহ'ল 2018, তো মোকতো মানে ল'ৰাসকলে মানে বা আমাৰ আশে পাশে ল'ৰাসকলে মানে মোক মাতাই মানে মানে বন্ধ কৰি দিছে। তো যেতিয়া হ'ব বুলি ভাবি আছিল যে মানে ফাইনেল মেৰিট অহা নাছিল, তো তেতিয়া সকলোৱে মানে ভাবিছে বোলে ইচ্ছা কৰে হ'ব যে তোক অকণমান লগ দিওঁ, কিন্তু যেতিয়া চাকৰিটো নহ'ল, তো সকলোৱে মানে এৰি গৈছে, তো মানে মই বহুত বেছি ডিপ্ৰেশ্যনত পৰি গৈছিলোঁ। তো বাৰু যি কি নহওক, তো সেনেকুৱা কৰাৰ কাৰণে আজি হয়তো মই এইখিনি ষ্টেপত আছোঁ বা আজি এইটো পজিশ্যনত আছোঁ। তো এটা কথা আছে যে ভগৱানে যিটো কৰে বহুত ভাল কৰে, তো বেয়া কাৰণে একোৱে নকৰে ভগৱানে। যদি আপোনালোকৰ এতিয়া চাকৰিটো হোৱা নাই, তো এইটো নাভাবিব যে মানে চাকৰিটো মানে ভগৱানে দিয়া নাই, তো ভগৱানে কিবা এটা হ'লেও মানে বাছি থৈছে আপোনালোকৰ কাৰণে ৰাস্তা, ভাবিছে যে মানে কিমান আৰু তেওঁ মানে ধৈৰ্য শক্তি কৰিব পাৰে, যিমান ধৈৰ্য শক্তি ধৰিব পাৰে আপোনালোকে, সিমান বেছি আপোনালোকৰ কাৰণে বহুত ভাল হ'ব।
মই এটা কথাই কওঁ আপোনালোকক, যিটো বস্তুত ভুল আছে আপোনালোকৰ, তো সেইটো শুধৰাবলৈ চেষ্টা কৰিব। আৰু য'ত মানে কমি আছে, যদি ৰিটাৰ্ণ ৰানিং বা ফিজিকেলি যিটো কমি আছে, তো সেইটো বেছি গুৰুত্ব দিবলৈ চেষ্টা কৰিব, তেতিয়া চাকৰিটো ল'ব পাৰিব। আৰু এইটো নহয় যে অকল ফিজিকেল পাছ হ'লে চাকৰিটো ল'ব পাৰিব, ৰিটাৰ্ণত বৰ বেছি গুৰুত্ব দিব লাগিব, যিহেতু আজিকালি ৰিটাৰ্ণটোৱে বহুত ইম্পৰ্টেণ্ট হয়। তো ৰানিংটো বহুতে বেছি পাছ কৰি যায়, কিন্তু ৰিটাৰ্ণতো মানে বহুতে ৰখি দিয়ে। তো তাৰে কাৰণে আপোনালোকে গুৰুত্ব দিব, আৰু মই সেইটো আশা কৰোঁ যাতে সকলোৱে চাকৰিটো পায়। এইবাৰ আসাম পুলিচতে হওক বা এছ এছ চি ডি এ হওক, তো যিটো আহে সকলোৱে চাকৰিটো পায় এইবাৰ। তো সেইটো কামনা কৰিলোঁ, কাৰণ মিডিল ক্লাছ মানুহৰ কাৰণে চাকৰি এটা বহুত বেছি প্ৰয়োজন হয়। তো সেইটো মই নিজে অনুভৱ কৰোঁ। তো সকলোকে মোৰ ফালৰ পৰা বেষ্ট অফ লাক দিলোঁ, যাতে সকলোৱে এইবাৰ লাষ্ট বুলি এটা মানে এটা জোল লগাই দিব লাগিব, যিহেতু এইবাৰ লাষ্ট ষ্টেপ এটা আহিব। তো আসাম পুলিচ কামাণ্ডো লাষ্ট আহি আছে বা এ বি ইউ বিও আহিব, তো এইবাৰ লাষ্ট বুলি ভালদৰে গুৰুত্ব দিব লাগিব। আৰু ভিডিঅ'টো বহুত বেছি দীঘলীয়া হ'ল, আৰু বেছি দীঘলীয়া নকৰোঁ, আৰু তাত গৈ যদি ভিডিঅ' বনাব পাৰোঁ তো নিশ্চয় ভিডিঅ' বনাম। তো আজিলৈকে এইখিনিয়ে আছিল, যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব, আৰু যদি নতুনকৈ আহিছে তেনেহ'লে প্লিজ ছাবস্ক্রাইব কৰিব। আৰু লাষ্টত সকলোকে এটা কথা ক'লোঁ, মানে নিজকে মন ভাঙি নিদিবা, যিহেতু বহুত ধৈৰ্য শক্তি ধৰিব লাগিব পিছলৈকে। তো সেইকাৰণে মন বেয়া নকৰিবা, যিটো আগত আছে তো সেইটো ৰাস্তাদি মানে মানে যোৱা, বাকী ভগৱানে আছে মানে যি কৰে ভালে কৰিব। তো সকলোকে মোৰ ফালৰ পৰা বেষ্ট অফ লাক, জয় হিন্দ, বন্দে মাতৰম।